পুনৰ স্বাগতম জনাইছোঁ আমাৰ নতুন এটি ভিডিঅ'লৈ আৰু আপোনালোকে চাইছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল। তো বন্ধুসকল, আজিৰ ভিডিঅ'ত মই আপোনালোকক ক'বলৈ গৈ আছোঁ আপোনালোকে মিছোৰ পৰা একদম কম দামত আপোনালোকে কেনেকৈ প্ৰডাক্ট অৰ্ডাৰ কৰিব পাৰিব, ঠিক আছে। চ' আপোনালোকে 20 টকাত 25 টকাতো আপোনালোকে মিছোৰ পৰা অৰ্ডাৰ কৰিব পাৰিব। 20-25 টকাত আপোনালোকে প্ৰডাক্ট অৰ্ডাৰ কৰিব পাৰিব, ঠিক আছে। চ' সেইটো আপোনালোকে হয়তো বিশ্বাস নকৰিব পাৰে, তো মই আপোনালোকক প্ৰুফ দেখাম, লাইভ প্ৰুফ দেখাম। চ' ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব আৰু আপোনালোকক কেনেকৈ আপোনালোকে এনে মিছোৰ পৰা এনেকৈ 20-25 টকাত আপোনালোকে বস্তু অৰ্ডাৰ কৰিব, অনলি 20 ৰুপিজ বা 25 ৰুপিজত আপোনালোকে প্ৰডাক্ট অৰ্ডাৰ কৰিব পাৰিব, ঠিক আছে। তো কেনেকৈ কৰিব পাৰিব, কি কথা মই সকলোখিনি ভিডিঅ'টোত ডিটেইলছত আপোনালোকক বুজাই ক'ম। চ' ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব, ক'তো স্কিপ নকৰিব। আৰু ভিডিঅ'টো যদি চাই ভাল লাগে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে মোৰ চেনেলটো যদি এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা বেল আইকনটো দবাই অলটো প্ৰেছ কৰিব। তো যেতিয়া নেকি মই এনেকুৱা ইনফৰ্মেশ্যন ভিডিঅ' দিম আপোনালোকে পোনপ্ৰথমে চাবলৈ পাৰিব, ঠিক আছে। চ' বন্ধুসকল, আজি মই আপোনালোকক মিছোত আপোনালোকে 10 টকা বা 20 টকা আপোনালোকে কেনেকৈ প্ৰডাক্ট অৰ্ডাৰ কৰিব পাৰিব, চ' সেই বিষয়ত মই আপোনাক ক'ম। চ' ভিডিঅ'টো আপোনালোকক কমপ্লিটকৈ চাব, ঠিক আছে। তেন্তে বন্ধুসকল, আহকচোন আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে বাৰু মিছোৰ পৰা 10-20 টকাত আপোনালোকে প্ৰডাক্ট অৰ্ডাৰ কৰিব পাৰিবনে, বা আপোনালোকে সেই কথাটো বিশ্বাস কৰেনে? তো মই আপোনালোকে সেই বিষয়ত মই লাইভ প্ৰুফ দেখাম আপোনালোকক। আপোনালোকে 20 টকা 25 টকাত আপোনালোকক মই প্ৰডাক্ট দেখাম, আপোনালোকে সেই তেনেকুৱা প্ৰডাক্ট আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব মিছোৰ পৰা, ঠিক আছে। চ' গোটেইখিনি মই ষ্টেপ বাই ষ্টেপ দেখাই যাম। চ' ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাব, ক'তো স্কিপ নকৰিব। সম্পূৰ্ণ ভিডিঅ'টো চাব, তেতিয়া আপোনালোকে গোটেইখিনি কথা গম পাব বা আপোনালোকে তেতিয়া কম দামত এনেকৈ বস্তু অৰ্ডাৰ কৰিব পাৰিব, ঠিক আছে। তো ভিডিঅ'টো মই আপোনালোকে সম্পূৰ্ণকৈ চাব আৰু প্লিজ আপোনাৰ মতামতটো আপুনি কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। লগতে মোৰ ভিডিঅ'টো প্লিজ এটা লাইক কৰি দিব আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক। আৰু প্লিজ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি থৈ যাওক। যোনসকলে নেকি ভিডিঅ'বিলাক চাইছে, চ' চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো সেই ছাবস্ক্ৰাইব কৰি দিব। তো বেল আইকনটো দবাই অলটো প্ৰেছ কৰি দিব, তো নটিফিকেশ্যনবিলাক আপোনালোকে পোনপ্ৰথমে চাবলৈ পাৰিব, ঠিক আছে। চ' মই মিছো এপ্লিকেশ্যনটো অ'পেন কৰিছোঁ আৰু আপোনালোকক মই দেখাই দিম আপোনাক ক'ত কি কৰিব লাগিব, ঠিক আছে। চ' মিছো এপ্লিকেশ্যনটো মই অ'পেন কৰিছোঁ আৰু মিছো এপ্লিকেশ্যনটো অ'পেন কৰাৰ পিছত আপোনালোকৰ মিছোৰ যোনখন হোম পেজ হয়, চ' ইয়াত আহি গ'ল। চাওক, এইটো মিছোৰ হোম পেজ হয়। চ' মোৰ নেট কানেকশ্যনটো অলপ শ্ল' হৈ আছে। চ' আহি গ'ল। এই চাওক, ইয়াত আপোনালোকে এতিয়া কিমান ইয়াত আপোনাৰ লাষ্ট 99 ৰুপিছৰ এখন শাৰীৰ দাম দেখাই দিছোঁ। চাওক, আপোনাক মই প্ৰথমতে দেখাইছোঁ অনলি 99 ৰুপিছত এখন 100 টকা নহয়, ফ্ৰী শ্বিপিং হয়। আপোনালোকে অনলি 99 ৰুপিছত আপোনালোকে শাৰী অৰ্ডাৰ কৰিব পাৰিব, ঠিক আছে। চ' মই গোটেইখিনি আপোনালোকে দেখাই দিম। আপোনালোকে ইয়াতকৈ কম দামৰ কাপোৰ বস্তু ক'ৰ পৰা ল'ব, ঠিক আছে। চ' ভিডিঅ'টো আপোনালোকে কমপ্লিটকৈ চাই থাকক। চ' আপোনালোকে ইয়াত চাব, ইয়াত লিখা আছে চাওক ডেইলি ডিলছ, ইয়াত য'ত লিখা আছে ভিউ অলছ, তো ইয়াত আপোনালোকে ক্লিক কৰি দিব। আৰু ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে যিবোৰ প্ৰডাক্ট আপোনালোকে ছিলেক্ট কৰিব, তো তাত ইয়াত চাওক আপোনালোকক মই দেখাই দিছোঁ। ইয়াত চাওক, ইয়াত আপোনালোকে যে মেন কালেকশ্যনৰ যদি চাৰ্ট টি চাৰ্টৰ সেইবিলাক বিচাৰে বা ইলেক্ট্ৰনিক, ঠিক আছে। চ' মই ইয়াত আপোনালোকে ইলেক্ট্ৰনিকটোত মই ক্লিক কৰিছোঁ আৰু ইয়াত ক্লিক কৰি মই আপোনালোকক দেখাই দিম আপোনালোকে কম দামৰ প্ৰডাক্ট কেনেকৈ ল'ব পাৰিব। তো আপোনালোকে এইটো চাওক, ইয়াত প্ৰায় দামী আছে, হয় নহয়। তো ইয়াতকৈও কম দামী আপোনালোকে, মই কৈছিলোঁ যে 20-25 টকাত আপোনালোকে প্ৰডাক্ট অৰ্ডাৰ কৰিব পাৰিব বুলি কৈছিলোঁ, হয় নহয়। চ' মই সেইটো আপোনালোকক দেখাই যাম। চ' আপোনালোকে ইয়াত চাওক, ওপৰত লিখা আছে শ্বৰ্ট বুলি, তো শ্বৰ্টত আপোনালোকে ক্লিক কৰি দিব। আৰু ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত চাওক এটা অপশ্যন আছে প্ৰাইচ ল' টু হাইজ, ঠিক আছে। য'ত প্ৰাইচ ল' টু হাইজ আছে, চ' ইয়াত ক্লিক কৰি দিব। আৰু ইয়াত ক্লিক কৰি দিয়াৰ পিছত চাওক এনেকুৱা এখন বেলেগ এটা আহি যাব। চাওক, মই আপোনালোক 20 টকা 25 টকা কৈছিলোঁ, ইয়াত চাওক আপোনালোকে 18 টকাত আপোনালোকে এইটো প্ৰডাক্ট অৰ্ডাৰ কৰিব পাৰিব মিছোৰ পৰা। এইটো 22 টকা, ঠিক আছে। এই চাওক 30 ৰুপিজ, এই চাওক 30 ৰুপিজ, ঠিক আছে। এইটো চাওক 31 ৰুপিজ। এডাল হেডফোন চাওক 52 ৰুপিজত। এইটো 43, এটা মোবাইল ষ্টেণ্ড হয়, ট্ৰাইপড হয়, ঠিক আছে। চ' এনেকুৱা আপোনালোকে বহুত ধৰণৰ আছে। এই ইয়েৰফোনডাল অনলি 77 ৰুপিজত পাই যাব। এডাল ডাটা কেবল আছে, লাইটিং চিষ্টেম এডাল 68ত পাই যাব। এই চাওক, দেখিছে। চ' আপোনালোকে এনেকুৱা একদম কম দামত এইটো ৰিম'ট হয় এটা, এইটো 81 ৰুপিজত আপোনালোকে পাই যাব, অনলি 81 ৰুপিজত। তো আপোনালোকে বহুত কম দামত এনেকৈ ইয়াৰ পৰা আপোনালোকে প্ৰডাক্টবিলাক অৰ্ডাৰ কৰিব পাৰিব, ঠিক আছে। আপোনালোকে তললৈ গৈ থাকিব, তো সেইবিলাক অলপ দাম বাঢ়ি গৈ থাকিব। চ' ওপৰত যোনবিলাক শ্ব' কৰিব সেইবিলাক একদম কম দামী। তাৰ ভিতৰত আপোনালোকে যদি কেটেগৰী চেঞ্জ কৰিব বিচাৰিছে, কেটেগৰীত যদি আপোনালোকে ক্লিক কৰে, ইয়াত ক্লিক কৰি পিনে আপোনালোকে কেটেগৰী আপোনাৰ বেলেগ চাই ল'ব পাৰে, ঠিক আছে। তো আপোনালোকে যে মই কীবৰ্ডত যদি মই ক্লিক কৰোঁ, এটা কীবৰ্ডত মই ক্লিক কৰিলোঁ যেনিবা, এই চাওক ইয়াত যদি মই ল' প্ৰাইজ একদম ল' প্ৰাইজ কৰোঁ, এইটো ল' প্ৰাইজ হৈ আছে। তো ইয়াত ল' প্ৰাইজৰ ভিতৰত চবতছে এইটো এইকেইটা কম প্ৰাইজ আছে, 200 আছে।
ঠিক আছে তো এনেকৈ আপোনালোকে একদম ইজিলি একদম কম দামত আপোনালোকে কি কৰিব পাৰিব আপোনালোকে ইয়াৰ পৰা মিছোৰ পৰা আপোনালোকে প্ৰডাক্ট অৰ্ডাৰ কৰিব পাৰিব ঠিক আছে আৰু কেনেকৈ কৰিব পাৰিব মই সেইটো মই আপোনাক দেখাই দিলোঁ সো ইজিলি আপোনালোকে এনেকুৱা প্ৰডাক্টবোৰ আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব আৰু ভিডিওটো চাই আপোনালোকে কেনেকুৱা পাইছে মোক প্লিজ কমেন্ট বক্সত কমেন্ট কৰি জনাওক আৰু যদি আপোনালোকে কিবা জানিবলগীয়া থাকে সেইটো মোক কমেন্ট কৰক বা নিশ্চয় যদি আপোনালোকে কিবা অসুবিধা দি আছে সেইটো মোক কমেন্ট কৰক মই নিশ্চয় আপোনালোকক সেই বিষয়ে মই বুজাবলৈ চেষ্টা কৰিম এণ্ড কিবা যদি প্ৰব্লেম হৈছে সেইটো মই আপোনালোকক সলভ কৰিবলৈ চেষ্টা কৰিম ঠিক আছে আৰু ভিডিওটো প্লিজ এটা লাইক কৰি ভিডিওটো যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক আৰু আপোনালোকে যদি এনেকৈ মোক ভিডিও যদি লাইক কৰি থাকে বা ছাবস্ক্ৰাইব কৰি দিয়ে তো মই ভিডিও বনাবলৈ আৰু আগ্ৰহী হ'ম সো প্লিজ ভিডিওটো প্লিজ লাইক কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব চেনেলটোত আৰু ছাবস্ক্ৰাইব কৰি কিন্তু বেল আইকনটো দবাই অলটো প্ৰেছ কৰি দিব তো তেতিয়া আমি যেতিয়া ভিডিওবিলাক দিম আপোনালোকে পোনপ্ৰথমে নটিফিকেশ্যনবিলাক পাব ঠিক আছে আৰু এই ট্ৰিক্সটো মই আপোনালোকক শিকাই দিলোঁ তো আপোনালোকে এনেকৈ কম দামত একদম যদি মিছোৰ পৰা প্ৰডাক্ট অৰ্ডাৰ কৰিব বিচাৰে সো এই ট্ৰিক্সটো আপোনালোকে চাই ল'ব সো আপোনালোকে এইমতে আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব ঠিক আছে সো ভিডিওটো চাই কেনেকুৱা পাইছে প্লিজ কমেন্ট বক্সত কমেন্ট কৰি জনাব আৰু নেক্সট মোৰ ভিডিও আহি আছে কাপোৰৰ কালেকশ্যনৰ ভিডিও আহি আছে সব চেনেলটো ছাবস্ক্ৰাইব কৰি থলে সেই কাপোৰৰ কালেকশ্যনৰ ভিডিওবিলাক আপোনালোকে চাব পাৰিব ঠিক আছে তেনে বন্ধুসকল আজিৰ ভিডিওটো ইমান আছিল পুনৰ মই নতুন এটি ভিডিওৰ সৈতে মই আপোনালোকক লগ পাম আজিলৈ ইমানে বাই